জীৱনৰ লক্ষ্যত উপনীত হবলৈ কৰা চেষ্টাৰ কৃতকাৰ্যতাই হেনো সফলতা। কেতিয়াও হাৰি নোযোৱা অটুট বিশ্বাসে মন মগজু খবল কৰি এখন নতুন পৃথিৱীত সুন্দৰ সপোনৰ বীজ ৰূপণেৰে উদ্যমী প্ৰতিভাৱান ডেকাচামক অনুপ্ৰেৰণা যোগোৱা বা স্বপাৰ্জনৰ জৰিয়তে স্বাৱলম্বী হ'ব খোজা এখন ক্ষুদ্ৰ চাহ বাগিচা। ইতিহাস সমৃদ্ধ ৰজাগাঁৱৰ পৰা প্ৰায় 1 কিলোমিটাৰ নীলগৰ এনে এখন বাগিচাৰ আত বিচাৰি মই উপস্থিত হ'লোহি শৰাইঘাট ক্ষুদ্ৰ চাহ বাগিচাত। নমস্কাৰ বন্ধুসকল, এইচেন হেঁপাহলৈ স্বাগতম জনালোঁ। মই আজি উপস্থিত আছোঁ ৰজাগাঁৱৰ পৰা প্ৰায় 1 কিলোমিটাৰমান ভিতৰলৈ, য'ত আছে এখন ক্ষুদ্ৰ চাহ বাগিচা। এই বাগিচাখনৰ মনোমোহা প্ৰাকৃতিক দৃশ্য উপভোগ কৰিবলৈ এই বাগানখনৰ কিছু ভিতৰলৈ সোমাই আহিলোঁ। এই মোহনীয়া দৃশ্যৰাজি চাই এই বাগানখনত থকা বিভিন্ন গছ, পুখুৰী, মাছ, বিভিন্ন ধৰণৰ বস্তুবোৰ চাই মোক সঁচাকৈ ভাল লাগিল। আৰু সংযোগক্ৰমে আজি এই বাগানৰ স্বত্বাধিকাৰী শ্ৰীযুত পংকজ কলিতা ডাঙৰীয়া আছে, আৰু তেওঁৰ সৈতে কথা দুআষাৰ পতাৰ সৌভাগ্য হ'ল। আহকচোন আমি তেওঁৰ সৈতে কিছু কথা জানিবলৈ যত্ন কৰোঁ। বাগানখননো কেতিয়া আৰম্ভ কৰিছিল, কেতিয়াৰ পৰা তেওঁ কামত লাগি আছে? ১৯৯৭ চনত প্ৰথম মই পঢ়া প্ৰায় সামৰণি কৰিয়ে ফাৰ্ম এখন কৰাৰ মানসিকতাৰে ইয়াত আহি চৰকাৰী কিছু মাটি লৈ চৰকাৰৰ লগত যোগাযোগ কৰি কিছু মাটি লওঁ, আৰু তেতিয়াৰ পৰাই মই বাগানখনৰ আৰম্ভণি হয়। আৰু প্ৰথম অৱস্থাটোত প্ৰায় 70 বিঘামান মাটি লোৱা হৈছিল, যদিও পিছত কিছু বেদখল হয়, সেয়েহে এতিয়া মোৰ হাতত প্ৰায় 55 বিঘামান মাটিহে মোৰ হাতত আছেগৈ। এইখিনি মাটি প্ৰায় বেদখল হৈছে। অৱশ্যে চৰকাৰৰ লগত যোগাযোগ কৰা হৈছে ভৱিষ্যতে কি হয়। এখন চাহ বাগিচা কৰিবলৈ যথেষ্ট কষ্ট, পৰিশ্ৰম লাগিব, আৰু বিশেষকৈ অৰ্থৰ প্ৰয়োজনটো বেছি। আমি হ'লোঁ সাধাৰণ পৰিয়ালৰ পৰা, আমি মধ্যবিত্ত পৰিয়ালৰ পৰা অহা, সেয়েহে বহুত ঘাট প্ৰতিঘাতৰ মাজেৰে হয়তো আহি মই এই অৱস্থাটো পাইছোঁহি বৰ্তমান। এইখিনি কৰিবলৈ যাওঁতে চৰকাৰীৰ তেনেকুৱা কোনো বিশেষ সা সুবিধাটো নাই, ব্যক্তিগতভাৱেই কৰিবলগীয়া হৈছে। যদিও এতিয়া শেহতীয়াকৈ মই চাহ বাগানৰ যিখিনি মাটি তাৰ ওপৰত মোক কিছু এনজয়মেণ্ট চাৰ্টিফিকেট এখন দি টি বোৰ্ডৰ পৰা ৰেজিষ্ট্ৰেশ্যনৰ ব্যৱস্থা কৰি দিছে। বাগানখন এতিয়াও বৰ্তমান নিৰ্মাণ কাৰ্য চলি থকাৰ দৰে এখন মানে চলি আছে, এতিয়াও শেষ হোৱা নাই আৰু যথেষ্টখিনি কৰিবলগীয়া বাকী আছে। এতিয়াও প্লেণ্টেশ্যন কৰিবলৈ কিছু অংশ বাকী আছে। আৰু এই বাগানখনক মই বহুমুখী কৃষি পাম কৰিবৰ বাবে মই আচলতে আঁচনি আছে, যদিও আৰ্থিকভাৱে মোৰ কিছু সমস্যাও আছে, সেইকাৰণে ইয়াক আগবঢ়াই নিব পৰা নাই। কিন্তু ভৱিষ্যতে ইয়াক বহুমুখী কৃষি পাম হিচাপে গঢ় দিয়াৰ ইচ্ছা আছে। এতিয়া বাগানখনত প্ৰায় 4টা ফেমিলি মোৰ পাৰ্মানেণ্ট ফেমিলি ইয়াতে থাকে, ঘৰ চৰ বনাই দিয়া হৈছে। আৰু তাৰ বাদে পাত তোলাৰ ছিজনত 10-15 জনী মানুহ বাহিৰৰ পৰা লোৱা হয়। টোটেল প্ৰতিদিনে 15-20 জনী এনেকৈ মহিলাই পাত মানে হেৰি কৰে, প্লাকিং কৰে। আৰু অসমত ক্ষুদ্ৰ চাহ বাগিচাই এটা বৃহৎ মানে উদ্যোগৰ ৰূপ লৈছে। প্ৰথমতে কেইজনমান মানুহে আৰম্ভণি কৰিছিল যদিও 80 দশকমানত, তাৰপিছত এতিয়া গৈ পেলাই প্ৰায় 1.5 লাখ ক্ষুদ্ৰ চাহ খেতিয়ক আছে। এই 1.5 লাখ ক্ষুদ্ৰ চাহ খেতিয়ক প্ৰত্যক্ষভাৱে জড়িত হোৱাৰ লগতে তেওঁ আৰু 10 ঘৰকৈ ফেমিলি জড়িত কৰি ৰাখিছে। এই সেই এতিয়া ক্ষুদ্ৰ চাহ বাগিচাত নাই বোলো 25 লাখমান মানুহ, 20-25 লাখ মানুহ নিয়োজিত হৈ আছে। সেয়েহে ইমান এটা বৃহৎ উদ্যোগৰ নিশ্চয় আশাৰ থল আছে। অৱশ্যে চৰকাৰী কিছু কৰিবলগীয়াও আছে, তেওঁলোকে বহুতখিনি কৰিবলগীয়া আছে যদিও কৰা নাই, ইচ্ছাকৃতভাৱে হওক বা কি কাৰণে নাজানো, ৰাজনৈতিক প্ৰেছৰ কাৰণেও হ'ব পাৰে। এইখিনি যদি কৰে নিশ্চয় ই এক আশাৰ থল আছে। এইখনেই মোৰ বাগান, মোৰ এই তালৈকে আছে, এই গোটেইটো বাউণ্ডেৰী এয়া, আৰু এইটো ছাইডে এইপিনেলৈকে আছে এইখিনি। আৰু এইখিনি জেগা খালী আছে, এইখিনি লাহে লাহে প্লেণ্টেশ্যন কৰিম বুলি থিৰাং কৰা হৈছে। আৰু এইখিনি আৰু কেইবছৰমানৰ ভিতৰত এইখিনি কমপ্লিট কৰা হ'ব। আচলতে মোৰ বাগানখন মোৰ মানে সপোন, এইখনৰ ওপৰতে মই যথেষ্ট নিৰ্ভৰ আৰু আশা ভৰসা সকলোখিনি ইয়াৰ ওপৰতে। আৰু ইয়াৰ পৰা কি পাইছোঁ কি পাম তাতকৈ এই বাগানখনলৈ আহিলে মই যিটো প্ৰশান্তি অনুভৱ কৰোঁ সেইটোহে আচলতে মোৰ কাৰণে বৰ যথেষ্ট। আৰু সৰুৰে পৰা মোৰ এটা সপোন আছিল, সেই সপোনটো দিঠকত পৰিণত হ'ল, সেয়াই মোৰ আনন্দ। আৰু বিশেষকৈ কি কৰোঁ, মই আজৰি সময়খিনিত মই মোৰ পৰিয়ালকো লৈ ইয়াতে আহি বহু সময় কটাই যাওঁহি। কাম নাথাকিলেও ইয়াতে আহি সময় কটাওঁহি, কেতিয়াবা ইয়াতে আহি খোৱা বোৱাও কৰোঁ। আমি সৰু ছোৱালীজনীও আছে, তাইকো লৈ আহোঁ, তাইও বাগানলৈ আহি ভাল পায়।
আমি ইয়াতে খেলি ধুলিও থাকোহি মই মানে সপোন আৰু এটো বন্ধুসকল নিবনৰ তালিকাৰ পৰা নিজৰ নাম কৰ্তন কৰি সৎ সাহস তথা কঠোৰ শ্ৰমেৰে স্বাৱলম্বী হোৱা কলিতা ডাঙৰীয়া হওক আমাৰ অনুপ্ৰেৰণা তেওঁ আৰু আগুৱাই যাওক তাৰে কামনা কৰিলোঁ হেপা চেনেলৰ দৰ্শকসকলে মোৰ এটা বিনম্ৰ আহ্বান থাকিল এই চেনেলটো চালুকীয়া অৱস্থাতে আছে যদিও ইয়াৰ কিন্তু মানদণ্ড মই যিটো দেখিছোঁ উন্নত বুলিয়ে কওঁ সেয়েহে সকলোৱে যাতে সেই চেনেলটো চাই চেনেলটোক আশীৰ্বাদ দিয়ে যাতে আগবাঢ়ি যাব পাৰে আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট কৰিব লগতে প্ৰথমবাৰলৈ যদি চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলটো বজাব যাতে আহিবলগীয়া হেঁপাহৰ ভিডিঅ'বোৰ আপুনি প্ৰথমে চাব পাৰে ধন্যবাদ জয় আই অসম